মানুহজনে ধুনীয়াকৈ চলাই আছিল আমাক। মানুহজনে ধুনীয়াকৈ আমাক চলাই আছিল। তেওঁকো ভগৱানে লৈ গ'ল। এতিয়া আমাৰ চলাৰে উপায় নোহোৱা হৈছে। মানুহজনৰ ঢুকোৱা দুবছৰ হ'ল, আমাৰ এতিয়া চলাৰে উপায় নহৈছে। এগৰাকী মহিলা অকালতে হেৰুৱালে তেওঁ স্বামীক, তাৰ পাছতে আৰম্ভ তেওঁৰ কঠোৰ জীৱন সংগ্ৰাম। ল'ৰাটোৱে কয়, মা মই আনৰ ঘৰত কাম কৰোঁ নেকি? মই কওঁ নালাগে দিয়া, যিমান দিনলৈ পাৰোঁ চলাই থাকোঁ। মইতো কয় মই কাৰোবাৰ ঘৰত কাম কৰিম নেকি মা? মই কওঁ নালাগে কাম কৰিবা, মই চলাম নহয়, পাৰিলে চলাই থাকিম পাৰালৈকে। মঙলদৈ এগৰাকী মহিলাৰ জীৱন সংগ্ৰাম। ই ৰিক্সা চলাই পৰিয়াল পোহপাল দিছে ৰুমা ডেকা নামৰ এই মহিলাগৰাকীয়ে। মঙলদৈ স্বামীহাৰা মহিলা ৰুমা ডেকাই ই ৰিক্সা চলাই তিনি সন্তানসহ জীৱন নিৰ্বাহ কৰি আহিছে। মঙলদৈ চহৰৰ লাচিত নগৰৰ মহিলাগৰাকীৰ দুবছৰ পূৰ্বে মৃত্যু হৈছিল স্বামীৰ। ই ৰিক্সা চলাই পোৱা ধনেৰে তিনি সন্তানক খুৱাইছে পঢ়ুৱাইছে ৰুমাই। বৰ্তমান ই ৰিক্সা চলাই পোৱা ধনেৰেও পৰিয়াল পোহপাল দিয়াত যথেষ্ট সমস্যাৰ সন্মুখীন হৈছে ৰুমা ডেকাৰ। এই মানুহজন আছিলে, মানুহজনে ধুনীয়াকৈ আমাক চলাই আছিল। এতিয়া মানুহজনৰ ঢুকোৱা দুবছৰ হ'ল, আমাৰ এতিয়া চলাৰে উপায় নহৈছে। থকা মাটিখিনিও আমাৰ নিজৰ নহয়, বেলেগৰ। এতিয়া মাটিও নাই, চলিকেইটা লৈ ক'ত থাকিম, ক'ত নাথাকো। ইয়াৰ পৰা যদি খেতি দিয়ে আমাৰ উপায় নোহোৱা হ'ব, আমাৰ চাৰিজন পৰিয়ালৰ। এতিয়া কেনেকৈ মানে এয়া টানে হৈছে, তথাপিতো মই চলিকেইটাক কিবাকৈ পঢ়া। ডাঙৰটোৱে কয় মই কাৰোবাৰ ঘৰত কাম কৰিম নেকি মা? মই কওঁ নালাগে কাম কৰিবা, মই চলাম নহয়, পাৰিলে চলাই থাকিম পাৰালৈকে। এতিয়া পঢ়ি থাকচোন কিমানখিনি পাৰা, সেনেকৈ চলাই আছোঁ। এই বেটাৰী গাড়ীখন চলাই আছোঁ, ভেবাঘাট চপাই সেনেকৈ নপচা। এতিয়া লাইচেঞ্চ বনোৱা কথা কৈ আছে, মানে মই সেয়াও বনাব পৰা নাই, অসুবিধা হয়। এতিয়া টাউনৰ মাজত সোমালেও গাড়ী ধৰিম বুলি কৈছোঁ, শুনা পাইছোঁ গাড়ী ধৰিব বোলে। মই মানে তিনিটা চলিৰ লগত থাকিব পৰাকৈ অলপমান যদি ক'ৰবাত মাতি দিলে হয়, মই বহুত সুখী হ'লোঁ হয় চলিকেইটাৰ লগত। মই ধাৰ কৰি লৈছিলোঁ, অ'টত ধাৰ কৰি, সেয়াও ধাৰো মাৰি থাকোঁ, খায়ো থাকোঁ। চৰকাৰক মই এইখিনিয়ে অনুৰোধ কৰিছোঁ, মোক যদি থকাৰ কাৰণে অলপমান চলিকেইটাৰ লগত মাতি দিলে হয়, মই বহুত সুখী হ'লোঁ হয়। মই বেলেগৰ মাটিত আছোঁ এতিয়া, মই মানে চলিকেইটা কিবাকৈ ডাঙৰ দীঘল কৰি ল'ব পাৰিলে। আৰু ইয়াতে পানীও হয়, বহুত পানী হয়, পানী হোৱাৰ লগে লগে আৰু অসুবিধা হয়। এতিয়া মতা মানুহ নোহোৱা ঘৰ, কিবাকৈ আছোঁ আৰু, গাড়ীখন লৈয়ে চলাই আছোঁ। মই সেনেকৈ মই চলি থাকিম বাৰু, মোক যদি কিবা চৰকাৰৰ ফালৰ পৰা অলপমান মাটি চাটি দিলে হয় কিবা কৰি, মই মানে বহুত সুখী হ'লোঁ হয় চলিকেইটা। মা কেতিয়াবা 300, বেছিকৈও কেতিয়াবা 350, তাৰ ওপৰত নাই, লাইচেঞ্চ নাই, বনাব পৰা নাই। ঘৰত ভাত বনাব লাগে, দুপৰীয়া স্কুলৰ পৰা আহে চলি, মই ইমান গধূলিলৈকেও থাকিব নোৱাৰোঁ, ডাঙৰ ছোৱালী এনেকৈ ঘৰত থৈ। গাড়ীখনো দিও মোৰ নচলা হৈছে, মানে ইমান অসুবিধা হয়। মোক খোৱা লোৱা লাইটৰ বিল কিবা ধাৰগিলাটো আছে, বহুত অসুবিধা হয়। মোক গাড়ীখনো দিও চলাৰ অসুবিধা হৈ গৈছে এতিয়া। চৰকাৰৰ ফালৰ পৰা মোৰ সোনকালে যদি কিবা এটা সুবিধা পালোঁ হয় বহুত ভাল হয়। মঙলদৈৰ পৰা কিশোৰ কলিতাৰ ৰিপৰ্ট, টাইম 8।